ফাইনালি আকৌ এখন নতুন বাইক লৈ ললো Yamaha FZX ফাইনালি লৈ ললো Hey guys, this is Kuku. Welcome back to another vlog. Asu Bortoman, Ganeshgiri Yamaha showroom. Yate ekhon notun bike ase FZX. So chalo dekhai asu bike khon kenuka. Test ride lo. Tarpor apnaloko ko dekhao kenuka. Chalo chalo chalo. সরকার রোড এফালে আছে মোর সীমাশ্রী বাইদ তাই কব বাইকখনৰ বিষয়ে বাইকখন কিমান সিসি এখন 150 149 আৰু আচ্ছা এখন প্ৰাইছ কিমান হ'ব এই শ্ব'ৰ আপোনাৰ দুটা ৰেঞ্জ আছে এটা আপোনাৰ নন ব্লুটুথ আৰু এটা ব্লুটুথ এটা আপোনাৰ নন ব্লুটুথ এটো আপোনাৰ 100 ৰুম প্ৰাইছ হ'ব 121000 121000 আচ্ছা আৰু আপোনাৰ যেটো ব্লুটুথ আহিব ব্লুটুথ আহিব আপোনাৰ 100 ৰুম প্ৰাইছ হ'ব 124000 124000 আৰু এখন কি কি ফিচাৰ আছে নতুন কি কি ফিচাৰ আছে আচ্ছা আপোনাৰ এটো সিঙ্গেল চেনেল এবি আছে সিঙ্গেল চেনেল এবি আছে ঠিক আছে এন্ড লাষ্ট আপোনাৰ নিউ যেটো আহিছে ফিচাৰ যেটো আছে মোবাইল চার্জিং এটো আপোনাৰ মোবাইল চার্জিং ইজ এভেইলেবল ইজ এভেইলেবল আছে আচ্ছা এইটো নেকি চার্জাৰটো এইটো নেকি হয় চার্জ লগাব পাৰিব ইয়াতে হয় হয় ইয়াতে চার্জ লগাব ইয়াতে মোবাইল হোল্ডাৰ লগা ডাইৰেক্ট চার্জ কৰাব পাৰিব আচ্ছা আৰু বেলেগ আৰু কি কি আছে ফিচাৰ 139 আৰু আপোনাৰ ফিউল টেংক কেপাসিটি হল 10 লিটাৰ 10 লিটাৰ এইটো মাইলেজ কিমান আহিব মাইলেজ আপোনাৰ 45 টু 50 লৈকে তো 45 টু 50 ভিতৰত বেছিও পাব পাৰে আচ্ছা আপোনাৰ ভালকে obviously 150 cc এটা তো মাইলেজ লৈখিনি পাই যায় আপোনালোকে গমাই পাইখিনি কথা দেন আপোনাৰ লাইট হল আপোনাৰ এলইডি লাইট প্লাস ডিআরএ আৰু ইয়াৰে মই কি কি কালৰ হ'ব বৰ্তমান এভেলেবল কি কি কালৰ আছে বৰ্তমান তিনিটা কালৰ আছে বৰ্তমান তো এটো এভেলেবল আছে যে ফার্স্ট এইটো আছে এখানে আপনার লগত শোরুমতে আছে অনলি আর কত নাই আর কত আচ্ছা আচ্ছা এটা আপনারা তিনটা কালার পাবো ম্যাট অরেঞ্জ ম্যাট ব্ল্যাক আর ব্লু কি কি কালার ম্যাট অরেঞ্জ ম্যাট ব্ল্যাক ব্ল্যাক ব্লু ব্লু আচ্ছা এন্ড আপনারা টায়ার তো আর ব্লক টায়ার এন্ড নাও আপনার বুকিং अवेलेबल আছে বুকিং अवेलेबल আছে ম্যাক্সিমাম বুকিং মানে কিমান করে আইব স্টার হবো আপনারা স্টার্টিং 2000 পরে अवेलेबल 2000 পরে अवेलेबल স্টার্টিং এটা আপনি অনলাইন বুকিং করতে পারবে অনলাইন বুকিং अवेलेबल আছে एक्सपीरियंस माने एकदम धुनिया लागिसे ट्राफिक तो चलाय इखिनि माने बहुत ट्राफिक आसिल एकटा अलमान प्रॉब्लम আছে বাকি মজা ওকে অল রাইট আহি গলো শোরুমৰ পৰা বাহিৰত মই ভাবিছিলোঁ বাইকখন টেষ্ট ৰাইড ৰম বুলি কিন্তু বাইকখন ইতা ৰেজিষ্ট্ৰেচন হোৱা নাই যেতিয়া টেষ্ট ৰাইড এভেলেবল নাই নেক্সট উইকত টেষ্ট ৰাইড এভেলেবল হ'ব নেক্সট উইকত আহি টেষ্ট ৰাইডটো লৈ লম যদি আপোনালোকে বিচাৰে টেষ্ট ৰাইড ল'ব তো আপোনালোকে আহি যাব নেক্সট উইকত ডেসক্রিপশনৰ নাম্বাৰ থাকিব নাম্বাৰত কল কৰি আহি যাব বাইকখনৰ সবচে ভাল লাগিছে যেটো চার্জাৰ পইণ্ট এই চার্জাৰ পইণ্টটো বহুত ভাল লাগিছে মানে বেলেগ ইতা তো লগাব লগা হৈ যায় কিন্তু এটো লগাব নালাগে ডাইৰেক্ট দিয়ে দিছে কোম্পানী ফালৰ পৰা মোবাইল হোল্ডাৰটো লগাই লওক ডাইৰেক্ট চার্জ দিব পাৰিব আপোনালোকে যদি লব বিচাৰিছে বাইকখন লব পাৰে বহুত ধুনীয়া বাইক হয় ডেসক্রিপশনৰ নাম্বাৰ আছে নাম্বাৰটোত গৈ কল কৰি বুকিং কৰিব বুকিং এভেলেবল চলি আছে আৰু যদি আপোনালোকে অফলাইন বুকিং কৰিব খোজে তেনেহলে গণেশগুৰি শোৰুমটো যাব এখন শোৰুমত আছে আৰু যদি টেষ্ট ৰাইড লব খোজে নেক্সট উইকৰ পৰা টেষ্ট ৰাইড এভেলেবল আছে নেক্সট উইকৰ পৰা টেষ্ট ৰাইড এভেলেবল আছে টেষ্ট ৰাইড লৈ লব পাৰে সো এখানে আছিল আজির ব্লগ আশা করি ভিডিওটি চাই ভাল পালে যদি চাই ভাল পালে লাইক করবো কমেন্ট করবো আর যদি চ্যানেলটি নতুন করেছে সাবস্ক্রাইব করবো টিল দেন বাবাই টাটা লাভ ইউ অল